পুরস্কার আসাম ডাইরেক্ট রিক্রুটমেন্ট 2024, আসাম পুলিশ এবি ইউবি এপি আর এসআই 2024 আর ডিএমই অসম সকল ধরনের পদত আবেদন করে থাকা প্রার্থীলৈ আহিছে আজি গুরুত্বপূর্ণ নোটিস। আপনাদের সন্মুখত মই নোটিসখন স্পষ্টকৈ দেখুৱাই দিম, পঢ়িও শুনাই দিম, আপনাদের চাব পাৰিব এই ভিডিওতে। 15 আগষ্টৰ পিছত সকল ধরনের এক্সাম হওয়ার যথেষ্টখিনি আশা কঢ়িয়াই আনিছে আজির এই নোটিসখনে। আনহাতে যদি আপনাদের আসাম পুলিশ এবি ইউবি এপি আর বা এসআই আনহাতে আসাম ডাইরেক্ট রিক্রুটমেন্টৰ যিকোনো গ্রেড 3 গ্রেড 4 পদত বা স্বাস্থ্য বিভাগৰ যিকোনো গ্রেড 3 গ্রেড 4 পদত আবেদন কৰি থৈছিলে, এই ভিডিওটি কোনো কারণতে মিস নকৰিব। কারণ যদি এই ভিডিওটি মিস করে আপনাদের এক্সামত বহিব নোৱাৰিব বুলি মই আপোনালোকক 100% গ্যারান্টিরে জনাইছো স্পষ্টকৈ মন দিব। ভিডিওটি আরম্ভ করিম এতিয়া, তার আগতে এটাই কওঁ, প্রত্যেকটো খবর পাই থাকিবলৈ চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে লব। আনহাতে এক্সামৰ এই প্ৰাক মুহূৰ্তত আপোনালোকে আমাৰ পৰা পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা কমন PDFৰ কমন নোট ল'ব পাৰিব, যিবোৰ নোটৰ পৰা যোৱা এক্সামত যথেষ্ট কমন আহিছিলে। 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰি ক্ৰয় কৰি ল'ব পাৰিব। তো বন্ধুসকল, এতিয়া আহিছো মেইন বিষয়বস্তুলৈ। মেইন বিষয়বস্তুটো আহিছে ক'ৰ পৰা, এমপ্লয়মেণ্ট অফিচৰ পৰা। লাগিলে আপুনি অসম পুলিচৰ যিকোনো পদতে আবেদন নকৰক কিয়, বা আসাম ডাইৰেক্ট ৰিক্রুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 যিকোনো পদতে আবেদন নকৰক কিয়, বা আপুনি স্বাস্থ্য বিভাগৰ যিকোনো পদতে আবেদন নকৰক কিয়, কিন্তু অসম এমপ্লয়মেণ্ট অফিচৰ পৰা যিখন বৰ্তমান সময়ত নোটিছ আহিছে, বা সকলো কেণ্ডিডেটৰ আজি সকলো কেণ্ডিডেটৰ ইনবক্সলৈ এটা অফলাইনত মেছেজ আহিছে যে যিসকলে 2nd January 2024 আগতে এমপ্লয়মেণ্টত নিজৰ নাম ৰেজিষ্টাৰ কৰিছিলে তেওঁলোকে 15 আগষ্টৰ ভিতৰত পুনৰ নিজৰ নাম ৰেজিষ্টাৰ কৰিব লাগিব। যদিহে নকৰে তেতিয়াহ'লে তেওঁৰ এমপ্লয়মেণ্ট যিখন চাৰ্টিফিকেট আছে সেইখন ইনভেলিড হ'ব, অৰ্থাৎ সেইখন বাতিল হ'ব, যাৰ ফলত তেওঁ অসম পুলিচৰ যিকোনো ফিজিকেল এক্সাম হওক বা ৰানিং হওক দিব নোৱাৰিব, বা আসাম ডাইৰেক্ট ৰিক্রুইটমেণ্টৰ এক্সামত বহিব নোৱাৰিব, বা স্বাস্থ্য বিভাগৰ এক্সামতো তেওঁ কি কৰিব নোৱাৰিব, বহিব নোৱাৰিব। গতিকে এইটো এটা আশাৰ বাতৰি কঢ়িয়াই আনিছে প্ৰাৰ্থীসকললৈ যে 15 আগষ্টৰ পিছত সকলো ধৰণৰ আসাম পুলিচ এবি ইউবি এপি আৰু এছআই বা আসাম ডাইৰেক্ট ৰিক্রুইটমেণ্টৰ গ্ৰেড 3 গ্ৰেড 4 এক্সাম বা স্বাস্থ্য বিভাগৰ এক্সাম অনুষ্ঠিত হ'বলৈ গৈ আছে। সেই হেতুকে 15 আগষ্টৰ আগত এমপ্লয়মেণ্ট অফিচৰ এই সকলো ধৰণৰ প্ৰাৰ্থীৰে কি কৰা হৈছে, পুনৰ নিজৰ নামটো ৰেজিষ্টাৰ কৰিবলৈ এটা নোটিছ জাৰি কৰি দিছে। যিসকল কেণ্ডিডেটে এইটো সৰু বুলি ভাবি লৈছে, কিন্তু ভুল নকৰিব, কাৰণ আপোনালোকে যদি 15 আগষ্টৰ আগতে যিসকলে 2 January 2024 আগত এমপ্লয়মেণ্টত নিজৰ নাম ৰেজিষ্টাৰ কৰিছিলে, তেওঁলোকে যদিহে 15 আগষ্টৰ আগত পুনৰ নিজৰ নামটো ৰেজিষ্টাৰ নকৰে, তেওঁলোকক বাতিল কৰি দিয়া হ'ব কিহৰ পৰা, এমপ্লয়মেণ্ট অফিচৰ পৰা অসমৰ, যাৰ ফলত তেওঁলোকে কোনো ধৰণৰ এক্সামত বহিব নোৱাৰিব। এই ভিডিঅ'টি যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক, সকলোলৈকে এই তথ্য লৈ আহক, কাৰণ এমপ্লয়মেণ্টৰ ছাৰ্ভাৰো বেয়া থাকে। আজিকালিতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰক, পিছত লাষ্ট ডেটলৈ কেতিয়াও নাথাকিব, সেইটোহে মই ৰিকুৱেষ্ট কৰিম। চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। ধন্যবাদ। জয় অসম, জয় হিন্দ।